নিশা অস্বাভাৱিক ভালপোৱা তৃতীয় কথা মেঘমল্লিকা আবৃত্তিত দিবাকৰ সি এখন উদং কৰি গলা নিশা আঘোণৰ পথাৰৰ শুকান নৰা সদৃশ জীৱন এতিয়া দুচকু মুদু বুলি কলেও মুদিব নিদিয়ে নিৰ্জনতাই হৃদয়ৰ মাজমজিয়াত থিয় হৈ আছে এচাঙি দুচাঙিকৈ মৰমে সজা অট্টালিকা শান্ত স্নিগ্ধ নিস্বাৰ্থ মৰমৰ তুজুজৰে প্ৰতিটো কোঠালি নিশা তোমাৰ অস্তিত্বক তথাপিও পুৰিব পৰা নাই হৃদয়ৰ ভগ্নস্তূপত গধুৰ হুমুনিয়া হেঁপাহ ৰভাতলি আমডালি কজলা দুচকুৰ মুকুতা হাবিয়াস নাছিল কোনো তোমাৰ হতে কটাবলে মাথো এটি ফুলসজ্জা নিশা কাম্য নাছিল বিষণ্ণ হওক প্ৰতিটো সন্ধিয়া আশা অনুভূতিৰ ম্লান পৰা পূৰ্ণিমা বনাম অমাৱস্যা নৈশব্দ শিকাই নিজৰ মাজত ঘোপনে কান্দিবলে নিৰ্বিঘ্ন জোনাক নিশা দিশাত সমাধি সজাবলে মৰমে নুবুজে মৰমে নামানে গলি যে আঁতৰি এৰি মনে মনে সপোনৰে বালি ঘৰ ভাঙি গলি কোনোবা নৰে লগৰী।